নমস্কাৰ বন্ধু বান্ধৱীসকল, টুডে নিউজৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মানুহ মৰণশীল, সেই কথা সকলোৱে জানে, কিন্তু কিশোৰ দাস আমাৰ মাজৰ পৰা যে ইমান কম বয়সতে গুচি যাব সেই কথা হয়তো কোনেও কল্পনাই কৰিব পৰা নাছিল। তেখেতে দি যোৱা মৰম আৰু স্মৃতিবোৰ আমাৰ মাজত সদায় জিলিকি থাকিব। তেওঁ দি যোৱা স্মৃতিবোৰ চিৰযুগমীয়া কৰিবৰ বাবে তেওঁৰ পৰিয়ালে এটা কোঠাত কেনেদৰে সজাই থৈছে দেখিলে হয়তো আপোনালোকৰো চকুলো বৈ আহিব। সেই ৰুমটিৰ এটা সৰু ভিডিঅ' ক্লিপ আপোনালোকক দেখুৱাই লৈছোঁ। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। শেষত কিশোৰ দাসৰ আত্মাই যাতে চিৰশান্তি লাভ কৰে তাৰেই কামনা কৰিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।